নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ জব নিউজ আসাম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ। আজি আমি এই ভিডিঅ'ত অহা অসম চৰকাৰৰ প্ৰত্যক্ষ নিযুক্তি আৰু অসম পুলিচৰ ৰিক্ৰুইটমেণ্টৰ বিষয়ে আহিবলগীয়া কিছুমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষ নোহোৱালৈকে স্কিপ নকৰাকৈ চাব। প্ৰথম প্ৰশ্ন, অসমৰ সৰ্বোচ্চ শৃংগটোৰ নাম কি? উত্তৰ, লাইকেই। লাইকেই অসমৰ আটাইতকৈ সৰ্বোচ্চ শৃংগ। দুই নম্বৰ প্ৰশ্ন, লালা ৰেল জংচন ক'ত অৱস্থিত? উত্তৰ, লালা জংচন বৰাক উপত্যকাত অৱস্থিত। তিনি নম্বৰ প্ৰশ্ন, কলিকতাৰ পৰা ঢাকা হৈ শিলচৰলৈ প্ৰথম ৰেল কেতিয়া আহিছিল? উত্তৰ, 1850 চনত আহিছিল। চাৰি নম্বৰ প্ৰশ্ন, উত্তৰ পূব ভাৰতৰ দুৱাৰমুখ বুলি কোনখন চহৰক জনা যায়? উত্তৰ, গুৱাহাটী চহৰক উত্তৰ পূব ভাৰতৰ দুৱাৰমুখ বুলি জনা যায়। পাঁচ নম্বৰ প্ৰশ্ন, অসমৰ কোনখন জিলাত নগৰীয়া জনসংখ্যাৰ অনুপাত বেছি? উত্তৰ, কামৰূপ। কামৰূপ জিলাত নগৰীয়া জনসংখ্যাৰ অনুপাত বেছি। ছয় নম্বৰ প্ৰশ্ন, কিমান চনত কলিকতাৰ পৰা ব্ৰহ্মপুত্ৰইদি ব্ৰহ্মপুত্ৰ সমতললৈ জাহাজ চলাচল আৰম্ভ হয়? উত্তৰ, 1849 চনত আৰম্ভ হয়। সাত নম্বৰ প্ৰশ্ন, কয়লা উৎপাদনত পৃথিৱীৰ ভিতৰত ভাৰতৰ স্থান কিমান? উত্তৰ, তৃতীয় স্থান। কয়লা উৎপাদনৰ ক্ষেত্ৰত পৃথিৱীৰ ভিতৰত ভাৰতৰ স্থান তৃতীয়। আঠ নম্বৰ প্ৰশ্ন, ভাৰতত থকা মাতৃভাষাৰ সংখ্যা কিমান? উত্তৰ, 1652টা। ভাৰতত সৰ্বমুঠ 1652টা মাতৃভাষা আছে। ন নম্বৰ প্ৰশ্ন, 2001 চনৰ লোকপিয়ল মতে ভাৰতত শিক্ষিত লোকৰ হাৰ কিমান? উত্তৰ, 65.38%। দহ নম্বৰ প্ৰশ্ন, ভাৰতৰ কোন অংশক ব্ৰেড বাস্কেট বুলি কোৱা হয়? উত্তৰ, উত্তৰ ভাৰতক। উত্তৰ ভাৰতক ভাৰতৰ ব্ৰেড বাস্কেট বুলি জনা যায় বা কোৱা হয়। এঘাৰ নম্বৰ প্ৰশ্ন, ভাৰতৰ প্ৰথমটো কপাহী বস্ত্ৰৰ কাৰখানা কোনখন ৰাজ্যত প্ৰতিষ্ঠা কৰা হৈছিল? উত্তৰ, পশ্চিমবংগত। পশ্চিমবংগত ভাৰতৰ প্ৰথমটো কপাহী বস্ত্ৰৰ কাৰখানা প্ৰতিষ্ঠা কৰা হৈছিল। বাৰ নম্বৰ প্ৰশ্ন, 1971 চনৰ লোকপিয়ল মতে ভাৰতৰ শিক্ষিতৰ হাৰ কিমান? উত্তৰ, 34.45%। 1971 চনৰ লোকপিয়ল মতে ভাৰতত শিক্ষিতৰ হাৰ 34.45%। তেৰ নম্বৰ প্ৰশ্ন, হিলৈখুন্দা পাহাৰ কোন জিলাত অৱস্থিত? উত্তৰ, মৰিগাঁও জিলাত অৱস্থিত। চৈধ্য নম্বৰ প্ৰশ্ন, মায়াং পাহাৰ কোন জিলাত অৱস্থিত? উত্তৰ, মায়াং পাহাৰ মৰিগাঁও জিলাত অৱস্থিত। এইখিনি আছিল আজিৰ ভিডিঅ'। ভিডিঅ'টো যদি ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰিব আৰু এনেকুৱা ধৰণৰ প্ৰয়োজনীয় ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আপোনাৰ দিনটো শুভ হওক।